ছয়গাঁৱত ৰঙালী বিহু উদযাপনৰ লাই সূতা স্থাপন। ছয়গাঁও আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত অহা এক বহাগৰ পৰা পালন কৰিব লগা ৰঙালী বিহুৰ আজি লাই সূতা স্থাপন কৰে স্থানীয় সমাজকৰ্মী বিশ্বজিৎ দাসে। ছয়গাঁও মেনি ষ্টেডিয়ামত 68 সংখ্যক ছয়গাঁও আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ এই লাই সূতা স্থাপন কৰে। ছয়গাঁও আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত ছয়গাঁও মিনি ষ্টেডিয়ামত অহা 1, 2 আৰু 3 বহাগ 14, 15 আৰু 16 এপ্ৰিলৰ পৰা তিনিদিনীয়াকৈ আগন্তুক ৰঙালী বিহু উদযাপন কৰিব। আজিৰ এই অনুষ্ঠানতে ছয়গাঁও আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ লগত জড়িত জ্যেষ্ঠ নাগৰিক ৰুদ্ৰ কুমাৰ চৌধুৰী, লোহিত ঠাকুৰীয়া, বলেন চন্দ্ৰ মেথি আৰু মুকুল কলিতাক বিহু উদযাপন সমিতিয়ে সম্বৰ্ধনা জনায়। আমি এইবাৰ ছয়গাঁও আঞ্চলিক ৰঙালী বিহুৰ 68 সংখ্যক বিহু উদযাপন কৰিবলৈ আগবাঢ়িছোঁ। আমি ছয়গাঁৱৰ সমূহ ৰাইজে একত্ৰিত হৈ বিশ্বজিৎ দাস ডাঙৰীয়াক আগভাগ দি আমাৰ বলেন খুৰা, স্থানীয় ৰুদ্ৰ চৌধুৰী খুৰা, লোহিত ঠাকুৰীয়া খুৰা আৰু এই মুকুল কলিতা ডাঙৰীয়াৰ দ্বাৰা আমাৰ লাই খুঁটাটো স্থাপন কৰিলোঁ আৰু আগন্তুক বিহুত আমাৰ এইবাৰ বিহুত যাতে আমি বিহু গাতে গীত মাতেৰে মুখৰিত কৰি তুলিব পাৰোঁ তাৰ কাৰণে বৰ বিহুৱাক খ্যাত বিমান বৰুৱা ডাঙৰীয়াক আমি নিমন্ত্ৰণ জনাইছোঁ। আমাৰ 6, 7, 8 এপ্ৰিলত তেখেতে বিহু নাম মানে বিহুগীতক বিহু নাম বুলি জনা যায়। বিহুগীত আমাৰ ইয়াতে অঞ্চলত কৰ্মশালা এটাৰ ব্যৱস্থা কৰিছোঁ 6, 7, 8 এপ্ৰিলত। আমাৰ ইয়াৰে স্থানীয় যিবিলাক প্ৰতিষ্ঠিত লগতে শিকিবলৈ ইচ্ছুক ল'ৰা ছোৱালীয়ে ধুনীয়াকৈ বিহুগীত তেখেতৰ পৰা শিকি ল'ব পাৰিব। তাৰপিছতে 1 বহাগ 14 এপ্ৰিল তাৰিখে আমি ৰাতিপুৱা 10টা বজাৰ পৰাই বিহুৰ যিমান স্থানীয় ছয়গাঁৱত আৰু ছয়গাঁৱত দাঁতিকাষৰীয়া অঞ্চলত যিমান বিহু দল আছে সকলোৰে দ্বাৰা মুকলি বিহু আমি প্ৰদৰ্শন চাবলৈ পাম। ছয়গাঁও আঞ্চলিক ৰঙালী বিহুৰ এই বিহুখন আমি মিনি ষ্টেডিয়াম খাত পুৰণি আমাৰ হাইস্কুলৰ খেলপথাৰত অনুষ্ঠিত হ'ব। 2 বহাগ 16 এপ্ৰিল 15 এপ্ৰিলত অনুষ্ঠানত বিহু উদযাপন সমিতিৰ সভাপতি জিতেন হালৈ, সাধাৰণ সম্পাদক অভিজিৎ দাসৰ লগতে বিভিন্ন বিষয়ববীয়া কৰ্মকৰ্তা আৰু শুভাকাংক্ষীসকল উপস্থিত থাকে। বিহু বুলিলেতো অসমীয়া জাতিৰ বিহুৱে আয়ুস ৰেখা হয়। এয়া ছয়গাঁও আঞ্চলিক ৰঙালী বিহুৰ 68 সংখ্যক, কিন্তু বিহু আমি জাতিৰ জন্মলগ্নৰ পৰাই বিহু চলি আছে। বিহু উদযাপনেৰে আমি আমাৰ পৰিচয় দিব লাগিব। এয়া আঞ্চলিক বিহু, আজিৰ তাৰিখত গাঁৱে ভূঞে সকলোতে বিহু হয়, কিন্তু এই যিখন উদযাপন কমিটিয়ে আঞ্চলিক বিহু হিচাপে ইয়াত যেনেকৈ আমাৰ সামাজিক দায়িত্ব থকা ছয়গাঁও সমাজখনক গুৰি ধৰি ৰখা আগবাঢ়ি আহিছে। আজি লাই খুঁটা স্থাপনত ৰুদ্ৰ কুৰা তেখেতসকলে বোধহয় 68 সংখ্যক যদি আৰম্ভণিৰ পৰা ইয়াতে জড়িত থাকিব লাগে। তো এই বিষয়টোক মই সন্মান জনাইছোঁ। আজিৰ তাৰিখতো তেখেতে এনে বয়সতো আহি সামাজিক দায়িত্ব ৰাখি যেনেকৈ নিজক আগুৱাই আনিছে সেই কথাটো আমি সকলোৱে বুজিব লাগে। এই যে 68 সংখ্যক তেখেতসকলে পাৰ কৰালে, ইয়াৰ পাছত ভৱিষ্যতত গোটেই ছয়গাঁও অঞ্চলৰ ৰাইজে লগি এক মন এক প্ৰণে আমাৰ বিহু আমি উদযাপন কৰিব লাগে। এইখিনিয়ে ক'বলগীয়া। আমাৰ বিহুৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। ধন্যবাদ। ছয়গাঁৱৰ পৰা আহমদ আলী ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতহটাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতহটাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।